হাই গাইজ, আজি এটা নতুন ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাম এগ ৰ'ল। তো তাৰ বাবে কি কি সামগ্ৰী লাগে আপোনালোকক দেখাই দিছোঁ। এয়া বিলাহী লৈছোঁ সৰু সৰুকৈ কাটি, এয়া ডাঙৰ চাইজৰ পিঁয়াজ এটা লৈছোঁ, কণী চাৰিটা, আৰু গাজৰ লৈছোঁ মই তিনিটা, এনেকৈ গেটাৰৰ সহায়ত চুকি লৈছোঁ। এয়া আটা 1.5 কাপ লৈছোঁ। আটাখিনিত প্ৰথমতে তেল দি ল'ম, ৰিফাইন তেল, আৰু নিমখ 1/2 চামুচ দি ল'ম, এতিয়া আটাখিনি মাৰি ল'ম। আটাখিনি মাৰা হৈ গ'ল, এতিয়া ইয়াৰে 4টা লাড্ডু বনাই ল'ম। লাড্ডু বনোৱা হৈ গ'ল, লাড্ডুটোত অকণমান আটা লগাই লৈছোঁ আৰু বেলি ল'ম। এইখিনিয়ে ডাঙৰ কৰিম আৰু ইয়াতকৈ ডাঙৰ নকৰোঁ। এনেকৈ গোটেইকেইখন বেলি ল'লোঁ। কণী এটা বাতিত ভাঙি লৈছোঁ, এচিকুট নিমখ দিম আৰু এইখিনি ধুনীয়াকৈ মিহলি কৰি ল'ম। তাৱাখন উঠাই দিছোঁ, গৰম হৈছে। ইয়াতে সৰিয়হ তেল দি ল'ম, এতিয়া ফেটি থৈ দিয়া কণীখিনি দি দিম। এবাৰ ওলটাই দিম, কণীখিনি ভজা হৈ গৈছে, এইখন এতিয়া নমাই থ'ম। ৰুটিখন দি দিম, ৰিফাইন তেল অলপ অলপ দি দিম, এইখন ভজা হৈ গৈছে, এইখন নমাই থ'ম। এয়া গাজৰ দিছোঁ, বিলাহী, এয়া পিঁয়াজ দিছোঁ। ইয়াতে অকণমান টমেট' চচ দি দিম, আৰু চিলি চচ।
একৈ ৰোল বনাই যাম। এনেকুৱা এখন কাগজ ল'ম, এনেকুৱাকৈ এগ ৰোল বনাবলৈ খুবেই সহজ, গতিকে আপোনালোকেও নিশ্চয় বনাই চাব। আৰু আমাৰ এগ ৰোল ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিল, লাইক শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।